গুৱাহাটীত আৰক্ষীক আক্ৰমণ কুখ্যাত গাড়ী চুৰি চক্র। গাড়ী চুৰৰ আক্ৰমণত আহত এছ আই এ এছ আই সহ ছজন আৰক্ষী। হাতীগাঁৱত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে অভিযান। গুৱাহাটী মহানগৰীৰ মাজমজিয়াত আৰক্ষীক আক্ৰমণ কুখ্যাত আন্তঃৰাষ্ট্ৰীয় গাড়ী চুৰি চক্ৰ। গাড়ী চুৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হয় হাতীগাঁও থানাৰ এছ আই এ এছ আই সহ নজন আৰক্ষী। আহত উপ পৰিদৰ্শক কুলদীপ মজুমদাৰ, সহ উপ পৰিদৰ্শক ধ্ৰুৱজ্যোতি শৰ্মা, হাবিলদাৰ সুনীল কলিতা, কনিষ্টেবল দীপাংকৰ দাস, নায়ক ৰাংখাল আৰু লেন্স নায়ক আখতাৰ আলী। নজনৰে অফিচিয়েল ইঞ্জুৰি আছে, নজনকে আমি ডিচাৰ্জ কৰিছোঁ। অভিযানকাৰী আৰক্ষীৰ বাহনত খুন্দিয়াই পলায়নৰ চেষ্টা চলাইছিল গাড়ী চুৰি চক্ৰটোৱে। কালি আপোনাৰ অলমষ্ট 8:30 বজাত মই এই বাটেদি অকণ বজাৰ কৰি কিনে মোৰ ভণ্টি ঘৰলৈ গৈ আছিলোঁ, গেম ভিলেজলৈ। তাত গৈ থাকোঁতে ঘপককৈ দেখোঁ যে এখন হোণ্ডা চিটি গাড়ী, হোৱাইট কালাৰ, তেওঁলোক প্ৰচণ্ড জোৰত আহিছে। তাক এখন পুলিচৰ গাড়ীয়ে অভাৰটেক কৰিছে। অভাৰটেক কৰি ৰখাবলৈ চেষ্টা কৰোঁতে তেওঁলোকে পুলিচৰ গাড়ীখনক খুন্দিয়াই দিলে। খুন্দিয়াই দি আকৌ ইমিডিয়েট তেওঁলোক বেক হৈছে। বেক হৈ কিনে মই মানে তেওঁলোকৰ পিছতে আছিলোঁ, উল্টাই আহি পিনে মোক খুন্দিয়াই দিলেহি। মোক খুন্দিয়াই আকৌ সেইটো স্পীডতে গৈ কিনে পুলিচৰ গাড়ীখনক খুন্দিয়াইছে। খুন্দিয়াই আকৌ বেক হৈ কিনে মোক খুন্দিয়াইছে। হাতীগাঁও আৰক্ষীৰ এটা দলে খানকাৰোডত গাড়ী চুৰি চক্ৰৰ বিৰুদ্ধে চলাইছিল অভিযান। সেই সময়ত ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ সন্মুখত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰে গাড়ী চুৰি চক্ৰৰ দলটোৱে। তেনে সময়তে সেই পথেৰে আহি থকা আন এখন বলেনো বাহনতো খুন্দা মাৰে গাড়ী চুৰৰ দলে। এখন হোণ্ডা চিটি বাহনত আহিছিল চাৰিজনীয়া গাড়ী চুৰৰ দলটো। পৰৱৰ্তী সময়ত হাতীগাঁৱৰ খানকাৰোডত আৰক্ষীয়ে খেদি খেদি কৰায়ত্ত কৰে গাড়ী চুৰৰ দলটো। ৰাইজৰ সহযোগত আৰক্ষীয়ে কৰায়ত্ত কৰাৰ সময়তে একাংশই গাড়ী চুৰৰ দলটোক সোধালে উত্তম মধ্যম। ইপিনে আৰক্ষীৰে হোৱা সংঘৰ্ষত ভাঙি চুৰমাৰ হৈছে গাড়ী চুৰৰ বিলাসী বাহনখন। গাড়ী চুৰি চক্ৰটোৱে 2000 টকাত ভাড়াত আনিছিল হোণ্ডা চিটি বাহনখন। ভৰত চন্দ্ৰ দাস নামৰ এজন লোকৰ নামত পঞ্জীয়ন আছে বাহনখন। সোণাপুৰৰ দিশৰ পৰা গাড়ী চুৰৰ দলটো অহাৰ সন্দেহ আৰক্ষীৰ। বাহনত চুৰৰ গেঙে লৈ ঘূৰি ফুৰে হেলমেট। বাহনত অহা চোৰে প্ৰথমে নিৰীক্ষণ কৰে আন দুচকীয়া আৰু চাৰিচকীয়া বাহন। আনহাতে চাৰি গাড়ী চুৰৰ বিৰুদ্ধে পূৰ্বৰে পৰা হাতীগাঁও থানাত আছে গোচৰ। চলিত বছৰৰ ফেব্ৰুৱাৰী মাহতেই চাৰি অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল হাতীগাঁও থানা। ধৃত সোণাপুৰৰ ধনজ্যোতি দলৈ, হীৰকজ্যোতি দলৈ, গোৱালপাৰাৰ সমীৰণ দাস আৰু 13 মাইলৰ আনোৱাৰ। কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰাৰ অভিযোগত ইতিমধ্যে চাৰি যুৱকৰ বিৰুদ্ধে উপ পৰিদৰ্শক কুলদীপ মজুমদাৰে গোচৰ ৰুজু কৰাৰ লগতে জব্দ কৰিছে হোণ্ডা চিটি বাহন। বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।